জুলি ম্যাডাম একেবারে লাস্টত জুলি ম্যাডাম গৈ থাকক আই ওর মা যে তিন ঢেঙিয়ে দ এফস পিল রে হি আছে ইউরে আজি হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি হৈছে ধামাকা এখন খেল হ'ব আৰু স্পৰ্টছ হ'ব আৰু আমাৰ গাঁৱত। আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্কিপ নকৰিব। হাইচেক পোৱা ফিটিং হৈ আছে আৰু চাওক। অ' ভাই, হাই, কি ক'বা তুমি? মাইক বান্ধি আছা ন? মাইকখন বান্ধিছোঁ খেল পাতিলে। অঁ, পোৱা মাইক বান্ধি আছে আৰু চাওক। পোৱা ধামাকা হ'ব গৈ আছে, ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকিব আজি ভিডিঅ'টো। খেল হ'ব, খেল নহ'ব। ये मुंह से सुपारी निकाल के बात कर रहे बाबा। इसके मुंह में पैदाशी सुपारी है, ये तोतला है। खेल अब खेल। यार टीपल तो नहीं है से ऊपर। तीन दिन तीन दिन तीन दिन अब तीन दिन तीन दिन इस बार हो बाबा। यार मैं पूरा माइक्रोफोन फिटिंग कर रही है, सुन माइक्रोफोन फिटिंग कर लो। আমি দিব ওলাইছো দৌৰা খেল, সৰু লয় 100 মিটাৰ দৌৰ হ'ব। চাৰিব গাইজ, পুৰা ধামাকা হ'ব গৈ আছে ভিডিঅ'টো। ভাই মজা আয়া মজা এক নম্বর, দুই নম্বর, তিন নম্বর, তিন নম্বর কোত? এই তিন নম্বর, এই হয়েছে দুই নম্বর। হাই কই দে, হাই কই দে, মজা। এক নম্বর মূল লগাইয়ে ই মলগা পিঠে হল 12। এতিয়া বৰ্তমান আমি লাইনত সাজু হলো আৰু।
Finally guys, ini bertemuan kami. Help pati thaka obosthat pua dhamaka borokhon ahi gol pua bota dhumuha ahi goise pani bhori gol amak help pathat eta bhai tomaloe ki koba ki tom mane help pati thaka obosthat bohot borokhon ahi gol ko eta herone help bondho koi dibo laga hol bondho korilo abeli abeli dukan majibe jodi bohon ja kere patim boli habisu ha mane bohon ele patime nischoy apuna para jodi sabole ahibo guys কিন্তু ভিডিও পুরো ধামাকা হবো কিন্তু আপনারা ভিডিওটা সারিব স্কিপ ন করিব পুরো ধামাকা হবো কি ধামাকা হবো ভাই ধামাকা খেল ধামাকা কি ক পুরো ধামাকা পুরো ধামাকা পুরো ধামাকা পুরো ধামাকা পুরো ধামাকা পুরো ধামাকা লাগু গয়া তাই না না বহুত কষ্ট কইছো হবো লাগিব হবো রে গটা এ কষ্ট ফল হবো পিঠা লাগিব এ আমি বাজাইগা না উড়িয়া দাদি দে A few moments later. Finally, guys, huri asilu aru itia huri kena ahiya so khelolle. Itia khel thama ka habo aru apne laga sari ko video tu skim nuko tuponi ahi kol kovan oru aru itia tinta bazi kol aru. Loga hobe fun mara kena uthi so. No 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 no. Bhai, maro mujhe maro, maro mujhe mar. এতিয়া হ'ব মইদা তলত মানে বিংগুটি আছে বিংগুটি গিরা লৈ যাব লাগিব এই লগা বুমা জালে না টকা নাই যে ঘৰ মানে বিংগুটি দিছে হ্যাঁ নেকি এনে মা মা বল লিব লাগিছিল না মা বল লিব লাগিছিল এনে মা বল লিব লাগিছিল তে মুখ হ'ব মা হ'ব কোনি লোক কহা সে আতে হে জুলি মেডাম একেবারে লাস্টত জুলি মেডাম গৈ থাকা গৈ থাকা গৈ থাকা হনিয়ে গনিয়ে এক নম্বর আহি আছে হাঁহি এটা মাই দি মাই দি বহিয়াকে হাঁহি এটা মাই দি দুই নম্বর তিন নম্বর তারপর আঙুলি সিধা কৰি যাবি ফেভিকুইট মাৰি লৈছা নেকি তুহতে এতিয়া বৰ্তমান আমাৰ খেল শেষ হৈ গৈছে আৰু আৰু কাইলৈ আহি আছে নেক্সট হিৰো আহি আছে আপোনালোকে চাই দেখিব স্কিপ নকৰিব দি নেক্সট ডে রেডি হয়ে আছে আৰু
সিটিয়া হব রং জাপ আৰু হাই জাপ হব আৰু ইয়া আমাৰ পোৱা মাটি খানি থকা হৈছে সব মাইকী মানুহবিলাক ইয়ালৈ আহি গৈছে আমাৰ জেগা নাই সেইকাৰণে আমাৰ ওচৰ চাচা এটা ঘৰ চোতালখন ডাঙৰ আছে চোতাল লৈকে আহিছে সব ইয়াতে হ'ব খেলখন পোৱা বনাই থকা হৈছে গাইজ প্ৰথমতে মই মাৰি দেখাব লাগিব সিহঁতক মনে মই বাহিৰত খেলি অহা ল'ৰা নাই সেইটো কাৰণে মই প্ৰথমতে দেখাই দিওঁ তাৰপাছত সিহঁতক মাৰিব দিওঁ মজা মজা আমি মজা আয়গে না মজা আমি মজা আয়গে না ভিড় ৰছী টানা খেল হ'ব আৰু ছোৱালী মানুহ ছোৱালী খোৱা বেলেগ বল ন দুটা ৰছী আহি গৈছে এইবাৰ কিমান টানিবি এইবাৰ ছিঙিবা ন A few moments later. ডাঙৰ ছোৱালী চকীত বহা খেল আগবেলা ৰছী ছিঙি দিছে এইবাৰ আকৌ ডাইক চকীয়া ভাঙি দিছে ছোৱালী খোবা ইমান ইমান শক্তি হ'ল কেনেকৈ কি খায় সিহঁতে
সুয়ালে খা কি ইমান শক্তি হল যে তহত আগবেলা রসি ছিঙি দিছে এইবার আকো চকি ভাঙি দিছে ইমান ঐ শিং গজিব ঐ শিং গজিব হেৰি কৰিল চুমু দিবানে সাবস্ক্রাইব করবি।